নিশ্চয়কৈ কাইলৈ যেহেতু আলি আই লিগাং তাৰ কাৰণে মৰিয়নী সোনোৱাল আদৰ্শ মিচিং গাঁৱত আচলতে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। তেওঁলোকে যিসকল অতিথি কাৰণে বা তেওঁলোকৰ যি আলি আই লিগাঙৰ কাৰণে আচলতে ব্যাপক প্ৰস্তুতি কৰা দেখিবলৈ পোৱা গৈছে আৰু এইটো মুহূৰ্তত যি আচলতে পোৱাপং ইতিমধ্যে প্ৰস্তুত কৰি আছে, এইসকল মহিলা দেখিছে পোৱাপং প্ৰস্তুত কৰি আছে। ঠিক তেনেদৰে পাহাৰৰ পৰা কিছু সময় পূৰ্বে এয়া পাত আনিছে তেওঁলোকে, বিভিন্ন গছৰ গছলতিকা তেওঁলোকে আগ আনিছে, যিবিলাক আনি আচলতে কাইলৈ কাৰণে প্ৰস্তুতি তেওঁলোকে ইতিমধ্যে সম্পূৰ্ণ কৰিছে। বাইদেউ কেনেকুৱা ধৰণৰ চলিছে আপোনালোকৰ আলি আই লিগাং প্ৰস্তুতি? আলি আই লিগাং আমাৰ প্ৰস্তুতি আজি অকণমান চাকি পেলাই আমি টেষ্ট কৰিছোঁ পৰাপং, তাৰপাছত পাত আনিলোঁ আৰু জংঘলী পাত আনিলোঁ। আমাৰ প্ৰস্তুতি এতিয়া গাহৰি মাংস লাগত আৰু জংঘলী পাত, মাটি দাইল, পুৰাং আপিন, পুৰা প্ৰস্তুতি আমাৰ গোটেই গাঁওখনৰ পৰা, গোটেই গাঁওখনৰ মহিলা তেনেকৈ মথা মাইকী মিলি আমি গোটেইখিনি প্ৰস্তুতি কৰা হৈছে আৰু আজিৰ পৰা আৰম্ভ। আপোনালোকে পুৱাই পাহাৰলৈ গৈছিলে, কি আনিলে পাহাৰৰ পৰা? পাহাৰৰ পৰা কৌপাত আনিলোঁ, গছৰ পাত আনিলোঁ আৰু হেৰি চব আনিছোঁ আৰু, যিমান প্ৰস্তুতি কিমান দৰকাৰী চব আনিছোঁ আজি আৰু। সেই পাতবিলাক আনি কি কৰিব আৰু, যিবিলাক গছলতিকা আনিছে কি কৰিব? সেইকেইটা গাহৰি মাংস বনাব এইকেইটা, তাৰপিছত আৰু মাটিমাহ বনাব আৰু পুৰাং পিঠা বনাব, পাতবোৰ আনিছোঁ। আৰু এনেদৰে দেখিছে কণ কণ যিসকল মইনামণি আছে তেওঁলোকে নাচি আছে। অনিতম এটা যদি এইটো মুহূৰ্তত হৈ যায়, কোনে গাব? অনিতম এটা, অনিতম এটা যদি শুনিব, এটা অনিতম আপুনি পাহাৰ পৰা আহিছে, জানক বেগ ভৰাই আনিছে, এইটো বেগ ভৰাই আনিছোঁ। ধন্যবাদ অসমবাসী ৰাইজক এইটো সুযোগতে কৈছোঁ, মিচিং ৰেগাম উৰৈ, মিচিং ৰেগাম উৰৈ। আৰু এইবাৰ আটাইতকৈ ভাল কথাটো হৈছে এইবাৰ আপোনালোকে মুকলিকৈ আচলতে লিগাং পাতিব পাৰিব, কাৰণ এইবাৰ চৰকাৰে বন্ধ দিছে, স্কুল বন্ধ, চৰকাৰী বন্ধ দিছে এইবাৰ, নহয় জানো? সেইটো কাৰণে ভাল লাগিছে চাগে, বহুত ভাল লাগিছে, বহুত আনন্দিত। ঐনিতম, ঐনিতম নিশ্চয়কৈ এনেদৰে এতিয়া যি আলি আই লিগাঙৰ কাৰণে ব্যাপক প্ৰস্তুতি চলিছে মৰিয়নী ৰাইজৰ ৰাইজৰ বিভিন্ন প্ৰান্তৰ দৰে মৰিয়নী আদৰ্শ মিচিং গাঁৱতো, আৰু এইসকল মহিলাই তেওঁলোকে অতিথিক অপ্যায়নৰ কাৰণে বা তেওঁলোকে লিগাঙৰ কাৰণে এনেদৰে প্ৰস্তুতি কৰাৰ উপৰিও তেওঁলোকে হাঁহি ফূৰ্তি কৰি নাচি বাগি এনেদৰে থকা দেখিবলৈ পোৱা গৈছে। হৃদয় মঞ্চ মাত্র হৃদয় রে তে